হে গাইজ, বেক টু মাই ইউটিউব চেনেল হিমাশ্ৰী বৰ্মন। আজি আমি আহিছোঁ এটা মানে ফিল্ডত আহিলোঁ। ফিল্ডত এটা মানে বিশেষ ব্যক্তি আহিব বুলি কৈছে, কিবা ৰাস্তাৰ কামত। তাকে মানে আমি সম্বোধনা জনাব লাগে বুলি ক'লে গামোচা। তো আমি আহিছোঁ, ইয়াতে চিয়াৰবিলাক ৰেডি হৈ আছে, মানুহে নাই। আজি আমি দুইটাই সম্বোধনা জনাম গোটেইখিনি মানুহ। এয়া চিয়াৰবিলাক ৰেডি আছে নেকি? ফাৰ্ষ্ট বৰ্মন কছাৰীৰ পাতানি পিন্ধিছোঁ। সকলোৱে জনাবচোন আমাক দুইটাক কেনেকুৱা লাগিছে, কমেণ্ট কৰি জনাব ভাল লাগিলে। বৰ্মৰ মাইফুটাং ৰাস্তা ভাল কৰাৰ কাৰণে টংকেশ্বৰ আহিয়ে আমাৰ মানে হাইৰোডৰ তাতে দুটা কলগাছ মানে গাড়ীছে, আৰু আহি কিনে ফিটা কাটব, গলত গামোচা দিব লাগিব, আৰু ৰাস্তাটো আমাৰ মানে এইবাৰে অলপ হ'ব যেন লাগি আছে, মানে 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 আৰুতো গমে পাইছে। চ' গাইজ, এয়া হৈছে ফিটা কটাৰ মানে কিবা, এয়া হৈছে পিছত ভিডিঅ' কৰিব পৰা নাই ফিটা কটাৰ দৃশ্য, কেইটামান ছবি মানে তোলা হৈছিল সেইটোৱে। চ' গাইজ, তেতিয়া মানে ভিডিঅ' কৰা নহ'ল, আৰু বিশেষ ব্যক্তি আহিম বুলি কৈছিল, সেই ব্যক্তিটো অহা নাই, মানে বিশেষ কামত এটা গুৱাহাটীত যাব লগা হ'ল। বিশেষ ব্যক্তিজন আছিল ৰুদনৈত থকা টংকেশ্বৰ ৰাভা, সেইটোৱে আহিম বুলি কৈছিল। তেতিয়া এইটো নামটো কৈছোঁৱে আপোনালোকে, মানে তেতিয়া কিছুমান ফিটা কটাৰ ফটো আছে, ফটোটো দি দেখাম বাৰু আপোনালোকক, কিন্তু ভিডিঅ' কৰা নহ'ল আৰু মানুহ থকাৰ কাৰণে। তো ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু পিছত থকা বেল আইকনটো প্ৰেছ কৰি দিব। চ' গাইজ, বাই বাই।